আমি বর্তমান উপস্থিত আছো চাংচকী গাঁৱত, আৰু চাংচকীতো একেই পৰিৱেশ আজি, যে কুবলি বাঢ়নি পানীয়ে বাৰে বাৰে বুৰাই পেলাইছে। মোৰ লগত এগৰাকী আইতা আছে, আইতাৰ ঘৰ সম্পূৰ্ণ বানপানীয়ে ডুবাই পেলাইছে, আৰু আইতাৰ যথেষ্ট ক্ষোভ আছে। প্ৰতি বছৰে নিৰ্বাচনৰ সময়ত প্ৰতিশ্ৰুতি দিয়ে চাংচকীত মথাউৰি নিৰ্মাণ হ'ব, কিন্তু চাংচকীত এতিয়ালৈকে মথাউৰি নিৰ্মাণ নহ'ল। বৰ্তমান মই আইতাৰ ঘৰখন দেখুৱাইছোঁ, পানীয়ে ডুবাই পেলাইছে, আৰু বাৰু পানী বাঢ়ি গৈয়ে আছে, নিশাৰ ভাগলৈ আৰু পানী বাঢ়িবহে। মই আইতা আপোনাৰ পৰা জানিব বিচাৰিছোঁ, আইতা আপোনালোকৰ ইয়াত প্ৰতি বছৰে মথাউৰি বনাম বুলি কয়, মথাউৰি নহ'ল এতিয়ালৈকে? নহ'লে, মথাউৰি নাই প্ৰত্যেক বছৰে, প্ৰত্যেক বছৰে বোলে মথাউৰি বান্ধিম, এতিয়া মথাউৰি নাবান্ধে। এতিয়া চোৱা, এতিয়া গধূলালৈ মই ডুব গৈ থাকিম, থাকোঁ মই অকলে অকলে, অকলে থাকোঁ। মোৰ ল'ৰা ছোৱালী কিবা কিবি কৰি ক'ৰবাত আছে, সেইবিলাক বাদ দিয়া, মইতো এতিয়া অকলে অকলে থাকোঁ। এই মাথাইটো যদি ভালকৈ বান্ধাহেঁতেন, আজি অৱস্থা নহয়। আমি দুখীয়া মানুহ, এইবিলাক ৰাস্তা ওখ কৰিব নোৱাৰোঁ নহয়, চোতাল ওখ কৰিব নোৱাৰোঁ, হয় নে নহয়? নাই বনোৱা নাই, নাখাওঁ। চৰকাৰে আশ্ৰয় কিবা কিবা কৰি দিছেনে? চৰকাৰে একো কোৱা নাই। কোনোবা মানুহ আহিছে খবৰ ল'বলৈ? খবৰ ল'বলৈ অহা নাই, এতিয়ালৈকে অহা নাই। পানী পানীকে আমি খোৱাৰ পৰা নুঠোতে সোমাইছে, কাহিলি পৰতে সোমাইছে, বোলে পানী সোমাল, পানী সোমাল। বয় বস্তুখিনি কি বচাম আৰু, এয়া অকমান ওপৰলৈ থৈছোঁ, আপুনি ভগা চিগা ঘৰ, হয়নে নহয়? বানপানীটো প্ৰতি বছৰে আহে, এই প্ৰতি বছৰে, কিন্তু মথাউৰি নহয় কেতিয়াও, মথাউৰি হোৱা নাই। নিৰ্বাচনৰ সময়ত মথাউৰি বনাম বুলি কয় নকয়? পাহৰি যায় পায়, ইমান সোপা দুলীয়া যায়, এইবিলাক কি লাভ হ'ব? এই সোপা যোন ধেৰ দিছা তোমালোকে, লাভ হ'ব নহয়, ইয়াৰ যে কথা কৈছা। চৰকাৰে শুনিব, প্ৰত্যেক বছৰে শুনি আছে, সেয়ে অকলে থাকে আৰু আইতাৰ ঘৰত পানী সোমাইছে। প্ৰতি বছৰে আইতাই কয় যে বানপানী ইয়াত মথাউৰি বনাব লাগে, কিন্তু কেতিয়াও মথাউৰি নিৰ্মাণ নহয়। আৰু এইদৰে দেখিবলৈ পোৱা গৈছে যে বৰ্তমান মই দেখুৱাইছো ইয়াত, যে চাংচকী গাঁৱত, কামপুৰৰ চাংচকী, পতিয়া বাম, এইসমূহ ঠাই, এইসমূহ ঠাইৰ ৰাইজৰ সমস্যা কেতিয়াও সমাধান নহয়। ৰাইজ সেইটো কাৰণে কাৰো ওপৰত বিশ্বাস নাইকিয়া হৈছে, নাইকিয়া। আৰু মই এটা মই দেখুৱাইছো বৰ্তমান এয়া চাংচকী পৰিৱেশ, চাংচকীটো যি গাৰুখুন্দা চাংচকী, এইসমূহ ঠাইটো দেখিবলৈ পোৱা গৈছে যে ভয়ংকৰ বান হৈছে। মই দেখুৱাইছো বৰ্তমান ইয়াত যি এইচব পথ সম্পূৰ্ণৰে বন্ধ হৈ পৰিছে, যাতায়াত বৰ্তমান যথেষ্ট কষ্টৰে অহা যোৱা কৰিব লগা হৈছে, আৰু যি সমগ্ৰ পথছোৱাত দেখিবলৈ পোৱা গৈছে একেই দৃশ্যাংশ। কপিলীৰ বাঢ়নি পানীয়ে বৰ্তমান ব্যাপক যি ক্ষয় ক্ষতি কৰিছে, বহু লোকৰ ঘৰ বুৰাই পেলাইছে। আৰু এয়া আমি দেখুৱাইছো পোৱাৰ ভাগত এই পতিয়াবৰ দৃশ্যাংশ দেখুৱাইছো, বৰ্তমান দেখুৱাইছো যে চাংচকীটো একে দৃশ্য, গাৰুঘৰতো একে দৃশ্যাংশ, সকলোতে বৰ্তমান দেখিবলৈ পোৱা গৈছে যে এইদৰে বৰ্তমান বানে যথেষ্ট সমস্যাৰ সৃষ্টি কৰিছে।